ওপর হেয়া কিন্তু লক্ষণীয় হব। সন্তানৰ চিকিৎসাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত কাটৰ আহ্বান জনাইছে এগৰাকী অসহায় পিতৃয়ে। বঙাইগাঁও জিলাৰ বিজনী ৰাজচক্ৰৰ অন্তৰ্গত 3 নং জামদহাৰ পঞ্চানন বিশ্বাস আৰু বিনীতা বিশ্বাসৰ 3 বছৰীয়া সন্তান ৰঞ্জিত বিশ্বাস আক্ৰান্ত হৈছে জটিল ৰোগত। স্বাভাৱিকভাৱে লৰচৰ কৰিবলৈ সক্ষম নোহোৱাৰ ফলত নিজ সন্তানক বহু চিকিৎসালয়ত চিকিৎসাৰ ব্যৱস্থা কৰাৰ পিছতো বৰ্তমানলৈকে সুস্থ হৈ উঠা নাই। দৈনিক হাজিৰা কৰি কোনোমতে পৰিয়াল পোহপাল দিয়া পঞ্চানন বিশ্বাসে নিজ সন্তানক প্ৰয়োজনীয় উন্নত চিকিৎসাৰ ব্যৱস্থা কৰিবলৈ সক্ষম হোৱা নাই। অৰ্থৰ অভাৱত পঞ্চানন বিশ্বাসে বৰ্তমান এই অৱস্থাত নিজ ঘৰতে ৰাখিবলগীয়া হৈছে। অসহায় পিতৃয়ে নিজ সন্তানৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰা সহায় বিচাৰিছে। নিজ সন্তানৰ এই অসহনীয় অৱস্থা বৰ্ণনা কৰি পঞ্চানন বিশ্বাসে সংবাদ মাধ্যমৰ আগত হুকহুকাই কান্দি উঠিল। কণমানি শিশুটিৰ সহায়ৰ বাবে ইচ্ছুক সদাশয় ব্যক্তিয়ে পঞ্চানন বিশ্বাসৰ এছ বি আইৰ বিষ্ণুপুৰ শাখাৰ AC নম্বৰ 3348099679 আৰু IFSC কোড SBIN 3373888 বৰঙণি আগবঢ়াব পাৰে। আনহাতে পঞ্চানন বিশ্বাসৰ 9854128656 নম্বৰতো যোগাযোগ কৰিব পাৰে। বাচ্চাটো লৈ মই মানে আজি 3 বছৰ বয়স হৈ গ'ল তে নিউজত চাই আছোঁ আৰু কি, এনে মই বহুত ঘূৰিলোঁ, ডক্তৰে হওক অজাই হওক গাঁৱলীয়া হিচাপত, তে মই মানে ইয়াক লৈ ঘূৰি ঘূৰি কি হৈছে মানে যেতিয়া বয়স 6 মাহ আছিলে তেতিয়া আমি ঠিকেহেন পাইছিলোঁ, হা তাৰপিছত মানে বেমাৰ আজাৰ হৈ থাকে, মই বাহিৰে ঠাইৰে মানে হয়তো শিলিগুৰি কোচবিহাৰ বহুত ঘূৰিলোঁ, তে এতিয়া মানে মই দিন হাজিৰ কৰি খোৱা মানুহ, তেতিয়া বাচ্চাটো লৈ মোৰ মানে আৰু অৱস্থা নাই আৰু, মোৰ ঘূৰবাৰ নিচিনা শক্তি নাই আৰু। মোৰ এইটোৱে আৰু কি অনুৰোধ মাননীয় স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক মই কোটি কোটি প্ৰণাম জনাইছোঁ, যাতে মোক অলপ চকু মেলি চাই আৰু কি বাবুটোৰ কাৰণে। তিনিচুকীয়াৰ কাকোপথাৰ বৰালি গাঁৱত অনুষ্ঠিত হৈ থকা 15-দিনীয়া মৰাণ বিহু নাচ কৰ্মশালাৰ সামৰণি পৰে। মৰাণ কলা সংস্কৃতি বিকাশ কেন্দ্ৰৰ উদ্যোগত তথা বৰালিবাসীৰ সহযোগত যোৱা 20 ডিচেম্বৰৰ পৰা বৰালি মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰাংগণত অনুষ্ঠিত কৰ্মশালাত অঞ্চলটোৰ প্ৰায় 200 সৰু বৰ নাচনী অংশগ্ৰহণ কৰিছে। ক্ৰমাৎ হেৰাই যাবলৈ ধৰা অসমৰ অন্যতম ভূমিপুত্ৰ জনগোষ্ঠী মৰাণসকলৰ ঐতিহাসিক মৰাণ বিহু নাচ জীয়াই ৰখাৰ লগতে উঠি অহা প্ৰজন্মক নিজৰ কৃষ্টি সংস্কৃতি পৰিচয় কৰি দিয়াৰ উদ্দেশ্যেৰে এনে কাৰ্যসূচী লোৱা হয় বুলি জানিবলৈ দিছে মৰাণ কলা সংস্কৃতি বিকাশ কেন্দ্ৰৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক মণ্টু চেতিয়াই। সামৰণি অনুষ্ঠানত বৃহত্তৰ বৰালি অঞ্চলটোৰ কেইবা শতাধিক ৰাইজ উপস্থিত থাকে। হনুমান কলা সংস্কৃতি বিকাশ কেন্দ্ৰৰ সৌজন্যত হনুমান কলা সংস্কৃতি বিকাশ কেন্দ্ৰ কাকোপথাৰ আঞ্চলিক সমিতি আৰু বৰালি আঞ্চলিক পূৰ্বেন যুৱ সংঘৰ যৌথ উদ্যোগত বৰালি মধ্যাংগাজী বিদ্যালয় খেলপথাৰত আমি যোৱা 20 তাৰিখৰ পৰা মৰাণ বিহু নাচৰ আখৰা আমি অনুষ্ঠিত কৰিছিলোঁ। আজি সামৰণি অনুষ্ঠান, এই সামৰণি অনুষ্ঠানত আমাৰ প্ৰায় 200 আমাৰ প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে। আজি সামৰণি অনুষ্ঠানত তেখেতসকলে নৃত্যশৈলী পৰিৱেশন কৰিছে। হনুমান কলা সংস্কৃতি বিকাশ কেন্দ্ৰ জন্ম লগ্নৰ পৰাই মৰাণ জনগোষ্ঠীৰ কলা সংস্কৃতিক নিভাজভাৱে জীয়াই ৰাখিবৰ কাৰণে অত্যন্তিক প্ৰচেষ্টা অব্যাহত ৰাখিছে আৰু তাৰ অংশবিশেষ হিচাপে আজি এই প্ৰদৰ্শন। খবৰ আৰু আছে সময় টিভিৰ।